এছিয়ান গেমছত স্বৰ্ণজয় অসমৰ উমা ছেত্ৰীৰ। ভাৰতীয় মহিলা ক্ৰিকেট দলৰ হাতত পৰাস্ত শ্ৰীলংকা। চীনৰ হাংজু তুলিল ভাৰতীয় তিৰংগা। চীনৰ হাংজু এছিয়ান গেমছৰ পৰা অসমলৈ আহিল স্বৰ্ণ পদক। প্ৰতিযোগিতাৰ দ্বিতীয় দিনা সুদূৰ চীনৰ পৰা এই ভাল লগা খবৰটো আনিলে অসম কন্যা উমা ছেত্ৰীয়ে। দৰাচলতে এছিয়ান গেমছত ভাৰতক প্ৰতিনিধিত্ব কৰা ভাৰতীয় মহিলা ক্ৰিকেট দলটোৰ অন্যতম সদস্য আছিল বোকাখাতৰ কন্যা উমা ছেত্ৰী। দলৰ মূল একাদশত খেলাৰ সুযোগ নাপালেও ষ্টেণ্ড বাই ৰূপত আছিল এগৰাকী অসম সন্তান। সোমবাৰে চীনৰ হাংজুত মহিলা ক্ৰিকেটৰ টি টুৱেণ্টি মেচৰ ফাইনেলত অৱতীৰ্ণ হ'ল হৰমনপ্ৰীত কৌৰৰ নেতৃত্বাধীন ভাৰতীয় মহিলা দল আৰু চামাৰী আথাপাথুৰ নেতৃত্বৰ শ্ৰীলংকাৰ মহিলা ক্ৰিকেট দল। প্ৰথমে বেটিং কৰি নিৰ্ধাৰিত বিশ অভাৰত ভাৰতীয় দলটোৱে সাতটা উইকেটৰ বিনিময়ত সংগ্ৰহ কৰে 116 ৰাণ। ভাৰতীয় দলৰ হৈ সৰ্বাধিক 46 ৰাণৰ স্ক'ৰ কৰিলে স্মৃতি মান্ধানাই। আনহাতে জেমিমা ৰদ্ৰিগজে খেলিলে 42 ৰাণৰ ইনিংছ। মেচত ভাৰতীয় মহিলা বলাৰ তিতা সাধুৱে লাভ কৰে 3টা উইকেট। 117 ৰাণৰ বিজয় লক্ষ্যলৈ ক্ৰিজত নামিল শ্ৰীলংকান মহিলা ক্ৰিকেট দল। ভাৰতীয় মহিলা বলাৰৰ তাহত তছনছ হ'ল শ্ৰীলংকাৰ বেটিং লাইন আপ। শ্ৰীলংকাৰ হৈ সৰ্বাধিক 25 ৰাণৰ ইনিংছ খেলিলে হাছিনা পেৰেৰাই। নিৰ্ধাৰিত 20 অভাৰত 8টা উইকেটৰ বিনিময়ত মাত্ৰ 97 ৰাণতে থমকিল শ্ৰীলংকা। ফলত ফাইনেলত ভাৰতৰ হাতত 19 ৰাণত পৰাজিত হ'ল শ্ৰীলংকা। ইয়াৰ পাছতে এছিয়ান গেমছত স্বৰ্ণ পদক অৰ্জন কৰিলে ভাৰতীয় মহিলা ক্ৰিকেট দলটোৱে। চীনৰ হাংজু চহৰত বাজি উঠিল ভাৰতীয় ৰাষ্ট্ৰীয় সংগীত। অসমৰ উমা ছেত্ৰীয়েও চীনৰ এছিয়ান গেমছত পিন্ধিলে সোণৰ পদক। এছিয়ান গেমছত ভাৰতীয় মহিলা দলটোৱে খুঞ্জিনা বিষয়টোৱে স্বাভাৱিকভাৱেই অনুৰাগীক উৎফুল্লিত কৰিলে। এছিয়ান গেমছত স্বৰ্ণজয়ী উমা ছেত্ৰীলৈ অলিম্পিয়া স্পৰ্টছৰ তৰফৰ পৰাও অযুত শুভকামনা। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।